মঙ্গলবাৰু ৰাজ্যত ফল্গোৎসৱৰ উখল মাখল গালে মুখে আবিৰ হানি হোলী খেলত ভাগ ললে বিভিন্নজনে ৰাজ্যৰ ভিন্ন প্ৰান্তত এইদৰে হোলীৰ উন্মাদনাৰ পূৰ গ'ল ৰাইজ গহপুৰৰ বৰঙাবাৰীতো দেখা গ'ল হোলী উৎসৱৰ আনন্দমুখৰ পৰিৱেশ ফল্গোৎসৱৰ তৃতীয় দিন কৃষ্ণ বন্দনাৰে মুখৰিত হ'ল টোলগোবিন্দ মন্দিৰ নাম প্ৰসংগ হোলী গীতৰ ধ্বনিৰে গদগদ হ'ল টোলগোবিন্দ মন্দিৰ হৰিনামৰ অমিয়া ধাৰাত যেন সকলো মহাচন্ন তামোলপুৰ জিলাৰ নতুন হাউলী দৌলগুৰি পহুৰাবাৰীতো এইবেলি তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে 60 সংখ্যক শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ পালন কৰা হৈছে নানা জাতি জনগোষ্ঠীৰে ভৰপূৰ উক্ত অঞ্চলটোৰ সকলোৱে একেলগে সমন্বয়েৰে এই দৌল মহোৎসৱ উদযাপন কৰিলে তেজপুৰৰ শ্ৰী শ্ৰী কলীয়া গোসাঁই থানৰ দৌল উৎসৱৰ আজি দ্বিতীয় দিন পুৱা পশ্চিম তেজপুৰ আঞ্চলিক বাথৌ মহাসভাৰ দ্বাৰা পৰিৱেশিত হ'ল আৰজ বড়ো জাতীয় সাজপাৰত লোকবাদ্যৰে পুৰুষ মহিলাই অংশগ্ৰহণ কৰে এই আৰজত আধ্যাত্মিক কাৰ্যসূচী অনুষ্ঠিত হোৱাৰ সমান্তৰালকৈ আয়োজিত মেলাত দেখিবলৈ পোৱা গ'ল অগণন লোক সকলোৱে সহায় সহযোগ সহযোগিতা কৰিলে এই শ্ৰী শ্ৰী কলীয়াখাই থানৰ যি উৎসৱ দৌল উৎসৱ ও মেলাৰ যিটো অনুষ্ঠান এই অনুষ্ঠানটোতে আৰু বৰ্ধিত হওক আৰু কলীয়াখাই থানো উন্নতি হওক গহপুৰৰ পৰা পলাক ফুকন উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্য তামোলপুৰৰ পৰা নয়নজ্যোতি দাস আৰু তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মঙ্গলবাৰু ৰাজ্যত ফল্গোৎসৱৰ উখল মাখল গালে মুখে আবিৰ হানি হোলী খেলত ভাগ ললে বিভিন্নজনে ৰাজ্যৰ ভিন্ন প্ৰান্তত এইদৰে হোলীৰ উন্মাদনাৰ পূৰ গ'ল ৰাইজ গহপুৰৰ বৰঙাবাৰীতো দেখা গ'ল হোলী উৎসৱৰ আনন্দমুখৰ পৰিৱেশ ফল্গোৎসৱৰ তৃতীয় দিন কৃষ্ণ বন্দনাৰে মুখৰিত হ'ল টোলগোবিন্দ মন্দিৰ নাম প্ৰসংগ হোলী গীতৰ ধ্বনিৰে গদগদ হ'ল টোলগোবিন্দ মন্দিৰ হৰিনামৰ অমিয়া ধাৰাত যেন সকলো মহাচন্ন তামোলপুৰ জিলাৰ নতুন হাউলী দৌলগুৰি পহুৰাবাৰীতো এইবেলি তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে 60 সংখ্যক শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ পালন কৰা হৈছে নানা জাতি জনগোষ্ঠীৰে ভৰপূৰ উক্ত অঞ্চলটোৰ সকলোৱে একেলগে সমন্বয়েৰে এই দৌল মহোৎসৱ উদযাপন কৰিলে তেজপুৰৰ শ্ৰী শ্ৰী কলীয়া গোসাঁই থানৰ দৌল উৎসৱৰ আজি দ্বিতীয় দিন পুৱা পশ্চিম তেজপুৰ আঞ্চলিক বাথৌ মহাসভাৰ দ্বাৰা পৰিৱেশিত হ'ল আৰজ বড়ো জাতীয় সাজপাৰত লোকবাদ্যৰে পুৰুষ মহিলাই অংশগ্ৰহণ কৰে এই আৰজত আধ্যাত্মিক কাৰ্যসূচী অনুষ্ঠিত হোৱাৰ সমান্তৰালকৈ আয়োজিত মেলাত দেখিবলৈ পোৱা গ'ল অগণন লোক সকলোৱে সহায় সহযোগ সহযোগিতা কৰিলে এই শ্ৰী শ্ৰী কলীয়াখাই থানৰ যি উৎসৱ দৌল উৎসৱ ও মেলাৰ যিটো অনুষ্ঠান এই অনুষ্ঠানটোতে আৰু বৰ্ধিত হওক আৰু কলীয়াখাই থানো উন্নতি হওক গহপুৰৰ পৰা পলাক ফুকন উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্য তামোলপুৰৰ পৰা নয়নজ্যোতি দাস আৰু তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট